আজির পৰা কেইবাশ বছৰৰ আগতে চীন দেশৰ মাওলুং নামৰ এখন ৰাজ্যৰ পৰা চুকাফা নামৰ এজন অধিবাসী আহি অসমত আহোম ৰাজ্য প্ৰতিষ্ঠা কৰে আৰু তেওঁ এনেকৈ কেইবাবছৰ ধৰি অসমত ৰাজত্ব কৰে চুকাফাৰ পিছতো আৰু মুঠ চল্লিছজন ৰজাই প্ৰায় ছশ বছৰ ৰাজত্ব কৰিছিল চুকাফাৰ পিছতো বহুকেইজন আহোম স্বৰ্গদেৱে ৰাজ্যখনৰ উন্নতিৰ কাৰণে চেষ্টা চলাইছিল সেইকেইজন স্বৰ্গৰ ভিতৰত আমি নাম ল'ব লাগিব চুহুংমুং বা দিহিঙা ৰজা চুডাংফা বা মণি কোঁৱৰ চুখাংফা প্ৰতাপ সিংহ জয়ধ সিংহ ইত্যাদিৰ এইসকল আহোম ৰজা তথা স্বৰ্গদেৱৰ ভিতৰত পণ্ডিতসকলে শ্ৰেষ্ঠ ৰজা বুলি আখ্যান দিছে অকল ৰুদ্ৰ সিংহকে সেয়েহে আজি আমি কথা পাতিম আহোমৰ এই শ্ৰেষ্ঠ স্বৰ্গদেউ ৰুদ্ৰ সিংহৰ বীৰত্ব কাহিনীৰ ওপৰত গতিকে পলম নকৰি ভিডিঅ'টো আৰম্ভ কৰোঁ বন্ধুসকল আপোনালোক সকলোৱে জয়মতী কাহিনী শুনা পাইছে এই জয়মতী কোন আছিল বাৰু আমি সকলোৱে জানো যে গদাপাণিৰ পত্নীয়ে হৈছে জয়মতী নহয় জানো এই গদাপাণিৰ পুৰঞ্জিত হিন্দুৰ নামৰ মতে গদাধৰ সিংহ বুলি জনা যায় আৰু এই গদাপাণিৰ আৰু জয়মতীৰ পুত্ৰজনেই আছিল আহোমৰ শ্ৰেষ্ঠ তথা বীৰ ৰুদ্ৰ সিংহ যাৰ আহোম নাম আছিল চুক্ৰাংফা এই চুক্ৰাংফা তথা ৰুদ্ৰ সিংহৰ পিতৃ গদাপাণিৰ মৃত্যুৰ পিছতেই অৰ্থাৎ 1696 খ্ৰীষ্টাব্দত ৰাজপাটত উঠে তেওঁ সৰুকালৰ নাম আছিল লাই আৰু এওঁৰ এজন ভাতৃ আছিল যাক বুৰঞ্জীত জনা যায় লেচাই বুলি স্বৰ্গদেৱ ৰুদ্ৰ সিংহৰ ৰাজত্বকাল অসমৰ ইতিহাসৰ এক গৌৰৱ উজ্জ্বল অধ্যায় স্বৰ্গদেৱ ৰুদ্ৰ সিংহই মৃত্যু শয্যাৰ পৰা পিতাকে দিয়া পৰামৰ্শ অনুযায়ী নিৰ্যাতিত বৈষ্ণৱ মহন্তসকলক কৰ্টৰ পৰা বিচাৰি আনি মাজুলীত সংস্থাপন কৰে আৰু সেই সময়ৰ পৰাই মাজুলী বৈষ্ণৱ ধৰ্মৰ মূল কেন্দ্ৰ হ'ল ৰুদ্ৰ সিংহ ৰজা হৈ কিছুমান প্ৰত্যাহ্বান গ্ৰহণ কৰিবলগা হ'ল তাৰ ভিতৰত তেওঁ বিপক্ষে 1697 চনত চাৰিং ৰজা আৰু চুঙি বৰুৱাই লগ হৈ এক ষড়যন্ত্ৰ কৰে কিন্তু ৰুদ্ৰ সিংহই ইয়াক দমন কৰে ইয়াৰ কিছুদিনৰ পিছতে তেওঁৰ কাণত পৰিল যে তেওঁৰ বিপক্ষে ভায়েক লেচাই ষড়যন্ত্ৰ ৰচিছে সেয়েহে লেচাইৰ এটা চকু উলিয়াই বন্দী কৰি থলে ইয়াৰ পিছতে ৰুদ্ৰ সিংহই এক ডাঙৰ অভিযানত হাত দিয়ে তেওঁ দুটা উদ্দেশ্য লৈ তেওঁ পুনৰ মোগলৰ সৈতে যুঁজ কৰা এক আঁচনি প্ৰস্তুত কৰে ইয়াৰ প্ৰথমটো হ'ল পূব ভাৰতৰ সাৰ্বভৌম শক্তি হিচাপে মোগলক দেশৰ পৰা বাহিৰ কৰা আৰু আনটো হ'ল পশ্চিম দিশত কৰোতা নৈ পৰ্যন্ত আহোম সাম্ৰাজ্যৰ সীমা বৃদ্ধি কৰা কিন্তু কি হ'ব এই পৰিকল্পনা বাস্তৱত পৰিণত কৰাৰ আগতে তেওঁ নৰিয়াত পৰে তেওঁৰ দিনত যুদ্ধবিজ্ঞ খুব কম দেখা যায় যদিও তেওঁ অসমৰ সংস্কৃতি বিকাশত যথেষ্ট বৰঙণি আগবঢ়াই থৈ যায় লগতে তেওঁ ৰাজত্বকাল চোৱাত আহোম শাসন ব্যৱস্থাটো সুশৃংখল কৰি থৈ যায় আৰু প্ৰজাৰ মংগলৰ কাৰণে বিভিন্ন কাম কৰি থৈ যায় তেওঁৰ বংগ অভিযান সফল হোৱা হ'লে উত্তৰ পূৰ্বাঞ্চলৰ বুৰঞ্জীৰ ধাৰাই বেলেগ কোটত গতি কৰিলেহেঁতেন ৰুদ্ৰ সিংহই মোগল দৰবাৰৰ সাজ পোছাক জোতা আদি আহোম সমাজত প্ৰচলন কৰায় হিন্দুস্তানী শাস্ত্ৰীয় সংগীত আৰু বাদ্যযন্ত্ৰ শিকিবলৈ তেওঁ দিল্লীলৈ মানুহ পঠিয়াইছিল আৰু বংগদেশ কোচবিহাৰৰ পৰা শিল্পী কাৰিকৰী আনি ৰাজ্যত পাতিছিল এইজনা স্বৰ্গদেৱে সুপৰিকল্পিতভাৱে মেটেকাত নতুন ৰাজধানী পাতি ইয়াৰ নাম ৰংপুৰ দিছিল আৰু ইয়াতেই ৰুদ্ৰ সিংহই কেইবাটাও দল সজাইছিল মাতৃ সতী জয়মতীৰ স্মৃতি যুগমীয়া কৰিবলৈ তেওঁ ৰংপুৰত জয়সাগৰৰ পুখুৰী খন্দাই পাৰত জয়দৌল বনাইছিল আৰু ইয়াৰ উপৰিও ৰংপুৰত ফাকুৱাদৌল ৰংনাথৰ দৌল আৰু সাতখলপীয় কাৰেংঘৰ সজাইছিল ৰুদ্ৰ সিংহই ৰংপুৰত বাঁহ কাঠেৰে এটা ৰংঘৰ নিৰ্মাণ কৰিছিল তাৰে অনুকৰণত পিছলৈ তেওঁৰ পুত্ৰ প্ৰমত্ত সিংহই পকী ৰংঘৰ সজায় ৰাজকাৰ্য পৰিচালনাৰ সুবিধাৰ অৰ্থে তেওঁ বৈৰাগী কাকতি কটকী খাউন আৰু দলৈ এই পাঁচোটা খেলৰ প্ৰৱৰ্তন কৰিছিল তেওঁ শাসননীতিৰো কিছু সংস্কাৰ সাধন কৰিছিল আগতে যি শিঙৰি ঘৰত উঠিবৰ সময়ত স্বৰ্গদেউসকলে একেঘাপে এজন মানুহ কটাৰ নিয়ম আছিল তেওঁ মানুহৰ ঠাইত মৌ কটাৰ নিয়ম কৰিছিল পূৰ্বতে মৈদাম দিওঁতে লগত কুঁৱৰী লগোৱা লিক্সো আদিকো দিয়াৰ নিয়ম আছিল ৰুদ্ৰ সিংহই এই অমানৱীয় প্ৰথা উঠাই দিয়ে ৰুদ্ৰ সিংহই চিকিৎসা বিষয় চৰ্চা কৰিবলৈও বেজবৰুৱা পদৰ সৃষ্টি কৰে ৰুদ্ৰ সিংহই সংগীত খেল ধেমালি আৰু শিক্ষা সাহিত্যৰ পৃষ্ঠপোষক আছিল
কথিত আছে যে তেওঁ ৰাজপ্ৰসাদৰ প্ৰাঙ্গণত 7 দিন ধৰি নিত্য গীত আৰু খেল ধেমালিৰে বিহু উৎসৱ পালন কৰিছিল ৰুদ্ৰ সিংহই বহুতো পুখুৰী আৰু খাকু আলিবাট বনাইছিল তেওঁ খজুৱা নাম ডাঙৰ হিলৰ খাকু আজিও অটুট আছে এনেবোৰ কাৰণতে এওঁক আহোমৰ শ্ৰেষ্ঠ ৰজা বুলি জনা যায় লগতে অসমীয়া সমাজৰ সংস্কাৰক হিচাপেও ধৰা হয় তেওঁৰ দিনতে এনেকৈ অতীতৰ পৰা চলি অহা কিছুমান ব্যৱস্থা সংস্কাৰ কৰি যায় আৰু 1714 চনত আহোমৰ এই শ্ৰেষ্ঠ ৰজা ৰুদ্ৰ সিংহ স্বৰ্গীগামী হয় লাহে লাহে তেওঁ মৃত্যুৰ পিছৰে পৰা আহোম ৰজাসকল দুৰ্বল হৈ পৰে যিয়ে নহওক এই শ্ৰেষ্ঠ স্বৰ্গদেউ যি জীৱনগাথা সদায় বুৰঞ্জীপীয় ব্যক্তিৰ মাজত অমৰ হৈ থাকিব আৰু তেওঁ যি আদৰ্শ দেখুৱাই থৈ গ'ল আমাৰ ভৱিষ্যত প্ৰজন্মই ইয়াৰ অনুকৰণ কৰিব গতিকে আজিলৈ ইমানেই ধন্যবাদ